Finally, I'm a hero in Utigol. Yes, Papa Gimja. 50. নমস্কাৰ সকলোকে 75 সংখ্যক স্বাধীনতা দিবক হিচাপে বহুত বহুত শুভেচ্ছা জনালোঁ লগতে আজি হনমাহৰ লাষ্টৰটি সম্বাৰ সেইকাৰণে ভাবিছোঁ অকণমান মন্দিৰলৈ গৈ আহোঁ ভাহিক দেখিলেই কিমান কষ্টকে উঠালোঁ মানে তাইকো লৈ যাম বুলি ভাবিছোঁ লৈ নগ'লে বেয়া লাগে মন্দিৰত যাব লৈছোঁ সেইকাৰণে উঠালোঁ মানে লৈ যাম এতিয়া যাওঁ মন্দিৰলৈ আৰু যোৱাকালি বছৰৰ পিছলৈ গৈছিলোঁ তাত অকণমান ভিডিঅ' বনাইছোঁ মানে ধুনীয়াকৈ লাইটিং কৰিছে স্বাধীনতা দিৱস হিচাপে আৰু আজি কিবা প্ৰগ্ৰাম আছিলে যাম ভাবিলেও যোৱা নহ'লে চ' সেনেকৈ কালি আৰু আজি দুদিনৰ ভিডিঅ' লগ কৰি মই দি দিম আপোনালোকে চাব আৰু জনাব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে আৰু মন্দিৰত গৈ বেছি ভিডিঅ' বনাব নোৱাৰিম কাৰণ বস্তু ভাল নাপায় মন্দিৰত গৈ বেছি ভিডিঅ' বনালে চ' সেয়াই ভিডিঅ'টো চাই থাকক আৰু জনাব কেনেকুৱা লাগিলে আহি চোৱাচোন চোৱাচোন মন্দিৰত আহিছোঁ আছে অলপ চলপ ফিৰি অলপ বেছি নহয় পূজা কৰি লওঁ আগত তুমি ৰবা মই তোমাৰ লগত আছো পাপাৰ অফিচ কি ধুনীয়া এইটো পানীটো স্পেচিয়েল অকেজন থাকিলে দিয়ে নেকি বহুত ভাল পাইছে তাই একদম পানীখিনিয়ে চাব ভাল পাইছে পানীখিনি এয়া আছে মিষ্টাৰৰ অফিচ অহ খুলি গ'ল ৰবা পিন্ধাই দি আছোঁ ভাল লাগিছে আমি আহিছোঁ বছৰ অফিচত কালি ইয়াতে প্ৰগ্ৰাম হ'ব 15 আগষ্টৰ কাৰণে আজি এনেই আমি চাবলৈ আহিলোঁ ধুনীয়াকৈ সজাইছে সজাই আছে কিবা কিবি কাম চলি আছে ভাল লাগিছে তোমাৰ কালি আৰু ভালকৈ দেখুৱাম এইটো ৰাতিৰ দৃশ্য ৰাতি লাইট কালি দিনত লাইটবিলাক দেখা নাযাব বাৰু ভালকৈ তাতে ষ্টেজ বনাইছে সৰুকৈ ষ্টেজ বনাইছে আহি আজি নতুন লাইট জ্বলা চেণ্ডেল পিন্ধিছে কি ধুনীয়া লাগিছে পৰি যাব তাই এতিয়া ভালকৈ বেলেঞ্চ অহাই নাই খোজকাঢ়াৰ
ধৰি ধৰি যিমান পাৰে বেছি ট্ৰাই কৰি আৰু ও বাপৰে যোৱা নহয় মই মাৰি দিছোঁ তোমাক ফটো তাৰপিছত মোক মাৰিবা মাৰি দিয়া ফটো ছেশ্যন চলি আছে দিয়া হ'ব এইখিনিত থাকক ইয়াতে আনিছো চৰাইল ৰঙিয়াটো এই চাচোন কি ঝুনু ঝুনু আহিছে চাচোন ইয়াতে বাও বাও অ ইয়াতে পাৰ্ক আছে এয়া কি ধুনীয়া বাপলে বা অ ইয়াতেও কিবা প্ৰগ্ৰাম হ'ব পালে ফটো উঠা কাৰণে ৰবা সৰু হ'লে কি হ'লে এনে টাইম পাছ কৰিব ভাল আৰু ইয়াতে ফুলবিলাক কি হ'লে আৰু ভাল লাগিব ন এইফালে অহা যোৱা কৰি আছিলো দেখাই নাছিলো বনাই থকা হাঁহি হাঁহি এই বানপানী টাইমত বনোৱা নাছিল কিন্তু তেতিয়াতো এইফালে বহুত অহা যোৱা কৰিছিলো ইয়াতে ধৰা চাইড হ'ল